আজি আনবক্সিং কৰিছোঁ মিউজিক স্পিকাৰ মিনি স্পিকাৰ আপোনালোকক অফাৰ দিম। আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক, যিমান পাৰে লাইক কৰক। এইকেইটা আপোনালোকক কাৰণে আনিছোঁ গিফ্ট দিবলৈ। দেখিছে আপুনি মিনি স্পিকাৰ মেড ইন চাইনা খুলি দেখাইছোঁ আপোনালোক। আপুনি পাই যাব 300 টকা 250 টকাৰ ভিতৰত। ফ্লিপকাৰ্টতো পাব, দোকানতো পাব মিনি স্পিকাৰ। এইটো চাৰ্জিং পইণ্ট USB মাইক্ৰ USB কেবল ডাটা কেবল খাব ইয়াত। আৰু এইটো চাউণ্ড বটন, আৰু ইয়াত মেমৰি খাব, ইয়াত পেন ড্ৰাইভ খাব। আপুনি যি দি বজাই পাই বিচাৰি পাৰিব। আৰু চুইচটো আছে এইডোখৰত, এইটো চুইচ চাৰ্জ নাইকিয়া হৈ আছে। আপোনালোকক চাৰ্জ দি দেখাব লাগিব। এইটো ৰঙা লাইটটো জ্বলিলে দেখিছে, এইটো অন হৈ গ'ল। Bluetooth mode. মেমৰি লগাই বজাই দেখাম। মেমৰিখন ইয়াত খুৱাই দিব লাগিব। TF card mode. দেখিলে না? চেঞ্জ কৰিব পাৰে। Good